নমস্কাৰ সকলোকে আজি আকৌ প্ৰথমবাৰ আহিছোঁ যে ট্ৰেডিং কেনেকৈ আমি ষ্টাৰ্ট কৰিব লাগে সেই সম্পৰ্কে আজি আমি আলোচনা কৰিম যে হাউ টু ষ্টাৰ্ট ট্ৰেডিং বিজনেছ ঠিক আছে ট্ৰেডিং বিজনেছ যে আমি কেনেকৈ মানে ট্ৰেডিংটো মানে কি হয় ট্ৰেডিং এটা বাই আৰু চেল হয় ঠিক আছে বাই আৰু চেল ঠিক আছে ট্ৰেডিং মিনছ বাই এণ্ড চেল অফ হোৱাট এতিয়া বাই এণ্ড চেল অফ আমি শ্বেয়াৰ ঠিক আছে বাই আৰু চেল আমি কৰিম শ্বেয়াৰ কিহৰ কৰিম আমি যিকোনো কোম্পেনীৰ শ্বেয়াৰ আমি কিনিম আৰু বিক্ৰী কৰিম সেইটো দিনটোৰ ভিতৰত ছাপোজ মাৰ্কেট অপেন হয় 9:15 to 3:30 9:15 to 3:30 ভিতৰত যিটো শ্বেয়াৰ কিনিম আৰু বিক্ৰী কৰিম তাক কোৱা হৈছে ট্ৰেডিং ঠিক আছে হৈ গ'ল আৰু যদি আমি ছাপোজ আজি কিনিলোঁ 9:15 বা যিকোনো এটা টাইম পিৰিয়ডৰ ভিতৰত যদি আমি কিনো সেই টাইম পিৰিয়ডত কিনাৰ পাছত ছাপোজ মাৰ্কেটখনে কি কৰিছে যে ছাপোজ মই এটা শ্বেয়াৰ কিনিলোঁ যেনিবা ধৰক ONGCৰ এটা শ্বেয়াৰ কিনিলোঁ ONGC শ্বেয়াৰটো কিনাৰ পাছত মাৰ্কেট মই যিমান এক্সপেক্ট কৰিছিলোঁ 100 কোৱান্টিটি পাৰচেজ কৰাৰ পাছত বাই কৰাৰ পাছত যে মাৰ্কেটে 1.5 বা 1.10 মুভ কৰিব বুলি ভাবিছিলোঁ কিন্তু মাৰ্কেটে কি কৰিলে অকল 1.03ত মুভ কৰিছে ঠিক আছে তেনেকুৱা ক্ষেত্ৰত কেতিয়াবা কি হয় সেই যিটো নেকি শ্বেয়াৰ সেই শ্বেয়াৰটোক আমি কি কৰি থওঁ হোল্ড কৰি থওঁ ঠিক আছে নেক্সট ডে হয়তো ভাল প্ৰফিট দিব পাৰে বুলি ভাবি পেলাই আমি কি কৰি থওঁ হোল্ড কৰি থওঁ চ' সেইটোক কোৱা হ'ব ছাপোজ এদিন যদি আমি এটা শ্বেয়াৰ হোল্ড কৰি থওঁ তাক আমি ট্ৰেডিং বুলি নকওঁ ঠিক আছে হৈ গ'ল সেইটো কি হৈ যাব ইনভেষ্টমেণ্টলৈ গুচি যাব দেট ইজ কল্ড ইনভেষ্টমেণ্ট হৈ গ'ল চ' ট্ৰেডিং কৰিবৰ কাৰণে ফাৰ্ষ্ট আমাক কি লাগিব নাম্বাৰ 1 ট্ৰেডিং কৰিবৰ কাৰণে নাম্বাৰ 1 আমাক লাগিব ডিমেট একাউণ্ট লাগিব হৈ গ'ল ডিমেট একাউণ্টটো বিশেষকৈ কি হয় যে আমি যিকোনো কোম্পানীৰ শ্বেয়াৰ কি কৰিব যাম কিনা আৰু বিক্ৰী কৰি কিনা বেচা কৰিম তাতে বা ইনভেষ্টমেণ্ট কৰিম বা ট্ৰেডিং কৰিম তেনেকুৱা ক্ষেত্ৰত আমাক এতিয়া এটা ডিমেট একাউণ্ট লাগে ডিমেট একাউণ্টটো অ'পেন কৰিবৰ কাৰণে বিভিন্ন ধৰণৰ কি থাকে মানে বহুত মানে কিবা থাকিব ব্ৰকাৰ এপ থাকে ঠিক আছে ব্ৰকাৰ এপকেইটা ছাপোজ জিৰ'ধা হ'ব পাৰে ধন মই স্পেচিয়েলি ইউজ কৰোঁ ধন ঠিক আছে গ্ৰ' তাৰপাছত আৰু এঞ্জেল ওৱান এক্সেট্ৰা বিভিন্ন ধৰণৰ কি থাকিব পাৰে এইকেইটাক কোৱা হৈছে ব্ৰকাৰ এপ ঠিক আছে এই ব্ৰকাৰ এপটোৰ আণ্ডাৰত আমি কি কৰিম এটা ডিমেট একাউণ্ট অ'পেন কৰিম হৈ গ'ল ডিমেট একাউণ্ট অ'পেন কৰিবলৈ যাওঁতে ফাৰ্ষ্ট আমাক লাগিব পান কাৰ্ড ঠিক আছে পান কাৰ্ড সদায় কি হ'ব লাগিব পান কাৰ্ড আধাৰ কাৰ্ডৰ লগত লিংক থাকিব লাগিব হৈ গ'ল নাম্বাৰ 1 পইণ্ট পান কাৰ্ড আৰু কি লাগিব আধাৰ কাৰ্ড লাগিব পান কাৰ্ড আধাৰ কাৰ্ড লাগিলে এই দুটাৰ মাজত কি থাকিব লাগিব লিংক হ'ব লাগিব ঠিক আছে হৈ গ'ল নাম্বাৰ 2 লাগিলে বেংক একাউণ্ট এটা লাগিব ঠিক আছে বেংক একাউণ্ট যিটো বেংক একাউণ্ট এই ব্ৰকাৰকেইটাৰ আণ্ডাৰত কি হ'ব লাগিব থাকিব লাগিব ছাপোজ কিছুমান এনেকুৱা বেংক একাউণ্ট থাকে এইটো নৰ্থ ইষ্ট ফাইনেন্স স্মল নে এনেকুৱা টাইপৰ যিবোৰ বেংক থাকে সেইবোৰ একচেপ্ট নহয় ছাপ'জ SBI হ'ব পাৰে UBI মানে কমাৰ্চিয়েল যিমানৰপৰা বেংক থাকিব প্ৰাইভেট হওক বা পাব্লিক হওক সেইকেইটা বেংক কি কৰা হয় ইয়াত এপ্লিকেবল হয় আৰু ভাল হয় ঠিক আছে নাম্বাৰ 2 এই যিটো বেংক একাউণ্ট আপোনাৰ আছে সেই বেংক একাউণ্টৰ 6 মান্থৰ কি লাগিব এটা ষ্টেটমেণ্ট লাগিব ঠিক আছে কিমান লাগিব 6 মান্থৰ ষ্টেটমেণ্ট লাগিব হৈ গ'ল কিন্তু কি ডিমেট একাউণ্টটো অ'পেন কৰোঁতে 6 মান্থৰ ষ্টেটমেণ্ট কেতিয়া লাগিব যেতিয়া আপুনি ট্ৰেডিং কৰিব ঠিক আছে যেতিয়া আপুনি ট্ৰেডিং কৰিব ইনভেষ্টমেণ্টৰ ক্ষেত্ৰত 6 মান্থৰ ষ্টেটমেণ্ট নালাগে বুজি পাইছে নিশ্চয়
হৈ গ'ল নেক্সট আহিলে নেক্সট আপোনাৰ কি থাকিব যে বেংক একাউণ্টটোৰ লগত কি হ'ব বেংক একাউণ্টৰ আধাৰৰ লগত লিংক থাকিব লাগিব পান কাৰ্ড লিংক থাকিব লাগিব ঠিক আছে তাৰপাছত আপোনাৰ 48 আৱাৰ্ছৰ ভিতৰত একাউণ্টটো কি হ'ব এক্টিভ হ'ব হৈ গ'ল এক্টিভ হোৱাৰ পাছত আপুনি ইনভেষ্টমেণ্ট যদি কৰে তেনেহ'লে আপোনাৰ ইচ্ছামতে কিমান থাউজেণ্ড ইনভেষ্ট কৰে সেই এমাউণ্টটো বা কিমান লাখ ইনভেষ্ট কৰে সেই এমাউণ্টটো আপুনি কি কৰিব পাৰিব ডিমেট একাউণ্টত UPI থ্ৰু দি UPI মিনছ আপোনাৰ গুগল পে' ফোনপে' এইটো কি বুলি কয় ভীম চ' এনেকুৱা এপৰ থ্ৰু দি আপুনি কি কৰিব পাৰিব একাউণ্ট কি কয় ডিমেট একাউণ্টত ডিপ'জিট কৰিব পাৰিব হৈ গ'ল নেক্সট হৈ গ'ল কি ডিপ'জিটৰ আৰু এটা আছে এটা UPI হৈ গ'ল আনটো হৈছে নেট বেংকিং ঠিক আছে আপুনি যিটো একাউণ্ট ডিমেটৰ লগত লিংক কৰিব সেই একাউণ্টটোৰ নেট বেংকিং কৰিও কি কৰিব পাৰিব ডিপ'জিট কৰিব পাৰিব ঠিক আছে হৈ গ'ল সেইটোৱে হৈছে অভাৰঅল যে আমি কেনেকৈ এটা কি কৰিব পাৰোঁ একাউণ্ট অ'পেন কৰিব পাৰোঁ হৈ গ'ল নেক্সট পইণ্টটো হৈছে কি আফটাৰ একাউণ্ট অ'পেন হৈ যোৱাৰ পাছত যে আমাৰ পইণ্টটো আহিব যে আপুনি যদি বিগিনাৰ হয় আপুনি প্ৰথম কি কৰিব গৈ আছে আপুনি ইনভেষ্টমেণ্ট কৰিব গৈ আছে তেতিয়াহ'লে আপোনাক কি লাগিব ইনভেষ্টমেণ্ট কৰিব হ'লে আপুনি ফাণ্ডামেণ্টেল এনালাইচিছটো জানিব লাগিব ঠিক আছে ফাণ্ডামেণ্টেল এনালাইচিছ হৈ গ'ল ফাণ্ডামেণ্টেল এনালাইচিছত পইণ্ট কি চাব লাগিব ফাণ্ডামেণ্টেল এনালাইচিছত আপুনি চাব লাগিব বেলেঞ্চ শ্বীট নাম্বাৰ 2 হৈ গ'ল প্ৰফিট এণ্ড লছ একাউণ্ট যে যিটো কোম্পানী আপুনি শ্বেয়াৰ পাৰচেজ কৰিব গৈ আছে শ্বেয়াৰ বাই কৰিব গৈ আছে সেই কোম্পানীটোৰ বেলেঞ্চ শ্বীট কেনেকুৱা ঠিক আছে বেলেঞ্চ শ্বীটখন কেনেকুৱা হৈ আছে ঠিক আছে বেলেঞ্চ শ্বীটটোৱে সদায় কি বুজাব যে কোম্পানীটোৰ পজিশ্যনটো বুজাব হৈ গ'ল ঠিক একেদৰে প্ৰফিট এণ্ড লছ একাউণ্ট চাব লাগিব প্ৰফিট এণ্ড লছ একাউণ্টত আপুনি কি চাব এতিয়া পইণ্ট নম্বৰ 1 কি চাব যে কোম্পানীয়ে ইয়েৰ বাই ইয়েৰ ঠিক আছে ইয়েৰ বাই ইয়েৰ প্ৰফিটত আছে নে লছত আছে ছাপ'জ এইটো এটা প্ৰথম 2000ৰ কেণ্ডেল 2001ত কিমান প্ৰফিট পাইছে ইয়াতকৈ বাঢ়িছে নে কমিছে 2001ত প্ৰফিট বাঢ়িছে নে কমিছে সেইটো চাব লাগিব ঠিক আছে এনেকুৱা ধৰণৰ কিছুমান পইণ্ট চাই কিনি আপুনি কি কৰিব পাৰিব ইনভেষ্টমেণ্ট কৰিব পাৰিব ঠিক আছে সেইটো হৈ গ'ল এইটো পইণ্ট নেক্সট পইণ্টটো হৈছে কি নেক্সট যেনিবা ধৰক আপোনাক ধৰি ল'লোঁ কি চালোঁ বেলেঞ্চ শ্বীট তাৰপাছত কেছ ফ্ল' ষ্টেটমেণ্ট চাম এইকেইটা বস্তু মই এক্সট্ৰাকৈ এটা ফাণ্ডামেণ্টেল এনালাইচিছত কি বস্তু চাব লাগে সেই বস্তুকেইটা এবাৰ মই বেলেগ এটা ভিডিঅ' বনাই পেলাই আপোনালোকক দিম ঠিক আছে নেক্সট মোৰ ভিডিঅ'বোৰ চাই থাকিবৰ বাবে এই চেনেলটো ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব আৰু সকলোৰে মাজত কি কৰি দিব শ্বেয়াৰ কৰি দিব যদি কিবা নুবুজে তেনেহ'লে কমেণ্ট কৰি জনাব নেক্সট পইণ্টটো হৈছে কি আমি ফাণ্ড ফ্ল' ষ্টেটমেণ্ট চাম এইকেইটা পইণ্ট মই ভালকৈ আপোনালোকক এটা এক্সট্ৰাকৈ ভিডিঅ' বনাই পেলাই কি কৰিম ইনভেষ্টমেণ্টটো কেনেকৈ কৰিব লাগে সেই বস্তুটো মই দেখুৱাই দিম ইনভেষ্টমেণ্টত কি হয় ইনভেষ্টমেণ্টত আপুনি ফাণ্ডামেণ্টেল এনালাইচিছটো জানিব লাগিব প্লাছ আপুনি জানিব লাগিব টেকনিকেল এনালাইচিছ চ' টেকনিকেল এনালাইচিছে আপোনাক হেল্প কৰিব ইনভেষ্টমেণ্টটো হেল্প কৰিব আৰু কি হেল্প কৰিব ট্ৰেডিং কৰাত হেল্প কৰিব ট্ৰেডিং কৰিলে কি হয় যে ট্ৰেডিংটোত বহুত ৰিস্ক থাকে ঠিক আছে ৰিস্ক ফেক্টৰটো বহুত হাই হয় ৰিস্ক কি হয় যে ছাপ'জ মই 100 কোৱাণ্টিটি আজি পাৰচেজ কৰিছোঁ 100ত খুব বেছি হ'লেও মই 2000 বা 4000 মই কেতিয়াবা কি পাম মিনিমাম বা মেক্সিমাম প্ৰফিট পাম 2000ৰ পৰা 4000 মই মিনিমাম বা মেক্সিমাম কি পাম প্ৰফিট পাম ঠিক আছে সেইটো হৈ গ'ল ট্ৰেডিঙৰ ক্ষেত্ৰত কিন্তু ফাণ্ডামেণ্টেল কি কয় ইনভেষ্টমেণ্টৰ ক্ষেত্ৰত হয়তো মই কিবা ITC শ্বেয়াৰ এটা পাৰচেজ কৰিছোঁ ITCয়ে হয়তো আজি ডেটত খুব বেছি 10 পইণ্ট মুভ কৰিব পাৰে কিন্তু ট্ৰেডিঙৰ ক্ষেত্ৰত ট্ৰেডিং মানে অপশ্যন ট্ৰেডিং যেতিয়া আমি কৰিম অপশ্যন ট্ৰেডিংটোত কি হয় অপশ্যন ট্ৰেডিংটোত 100টা কোৱাণ্টিটি ল'লে হয়তো 20ৰ পৰা 30 পইণ্ট নিফটিত কি কৰে মুভ কৰে ঠিক
ঠিক আছে সেইবোৰ বস্তু আমি এক্সট্ৰাকৈ শিকিম চ' এইটো হৈছে টেকনিকেল এনালাইচিছ টেকনিকেল এনালাইচিছ আৰু ফাণ্ডামেণ্টেল এনালাইচিছটো যদি আমি একেলগ কৰোঁ তেনেহ'লে আমাৰ যিটো নেকি ইনভেষ্টমেণ্ট হ'ব সেই ইনভেষ্টমেণ্টটো আমি বেটাৰ এটা ইনভেষ্টমেণ্ট হ'ব বুলি আমি ধৰি ল'ব পাৰোঁ ঠিক আছে আৰু ভাল হয় ঠিক আছে হৈ গ'ল থেংক ইউ